মতা কুকুরাই ডাক দিলে রাতি পুয়াল বুলি ওই রাতি পুয়াল বুলি। হয় ফ্ৰেণ্ডসকল, এই কুকুৰাই ডাক দিছে, এতিয়া বৰ্তমান ৰাতিপুৱা 4টা হৈছে আৰু আপোনালোক সকলোকে পুৱাৰ সম্ভাষণ জনাই মোৰ ইউটিউব চেনেল গৌতম বৰা ব্লগছৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডসকল, মই আজি 4টা বজাতে জিমলৈ আহিলোঁ আৰু বৰষুণ দি আছিলে বাবে মই বাইক লৈ আহিব নোৱাৰিলোঁ। চাইকেলখন লৈ পেলাই ছাতিটো লৈ মই আহি জিম পালোহি আৰু আজি ইমান সোনকালে, মই আনকালে 5:30 বজাত আহোঁ আৰু আজি 4টা বজাতে আহিলোঁ। গতিকে ইমান সোনকালেনো মই কিয় আজি জিম আহিছোঁ, কাৰণ মোৰ আজি গাড়ীত এটা বস্তু আহি আছে। গতিকে কি বস্তুনো আহিছে তাকে মই আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। গতিকে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোক চাগে সকলো শুয়ে আছে, কাৰণ 4টা বাজিছে এতিয়া আৰু তাতে আমাৰ এইফালেতো বৰষুণ দি আছে। গতিকে শোক সকলো ধুনীয়াকৈ উঠিব সময়ত আৰু মোৰ ভিডিঅ'টো আজি চাব। এয়া ফ্ৰেণ্ডসকল, মাল আহি গ'ল, এইবোৰ নমালোঁ, মই আপোনালোকক দেখুৱালোঁ গাড়ীৰ পৰা বস্তুটো নমাই ল'লোঁ, তাৰপিছত একেবাৰে ফিটিং কৰাৰ পিছতহে আপোনালোকক দেখুৱাম আৰু। ইয়াৰ পৰা গৈনো কি হয়গৈ, সেই বস্তুটো গৈ কি হয় আপোনালোকে চাই থাকক, জনাসকলে জানে আৰু নজনা সকলৰ কাৰণে কৈছোঁ। ফ্ৰেণ্ডসকল, এই গোটেই মাল আনি এয়া নমালোঁ, মই দেখুৱাইছোঁ, এই মানচে মই এনেকৈ নমাই ল'লোঁ, চব ইয়াত নমাই থ'লোঁ। এতিয়া মই ইয়াৰ পিছত ফিটিং কৰিম, গতিকে মই ফিটিং চিটিং কৰি মেলি হোৱাৰ পিছত আপোনালোকক দেখুৱাম, আপোনালোকে চাই থাকিব। Of something you can forget, I'm living up every breath, I'd rather leave than be led, I'll fill the seats as I spread, with every word that I said. মানস আৰু বিজয় পুৰা ফিটিং কৰি আছে, এটা অলৰেডি ফিটিং কৰি হৈছে, প্ৰায় হ'লগৈ বুলি ক'ব পাৰি। এইটো চোলাৰ পেচ ফিটিং কৰি হৈ গ'ল, বাকী এইটো আছে ফিটিং কৰিবলৈ। ফ্ৰেণ্ডসকল, আমি ইতিমধ্যে এটা মেচিন ফিট কৰিলোঁ, এই বেক চাইডে দেখুৱাইছোঁ, তাৰপৰা আৰু ফিট কৰিব আছে। এতিয়া আমি চাহ খাবলৈ লৈছোঁ, চাহ একাপ খাই লওঁ, তিনিটাই বহি চাহ একাপ খাই ইটো মেচিন আকৌ ফিট কৰিম। এয়া বাৰু বিজয়ে টেষ্ট কৰি চাইছে, কেনেকুৱা লাগিছে মাৰি, ভাল লাগিছে নে? এয়া এইবাৰ আমাৰ মানসে টেষ্ট কৰি চাইছে, কেনেকুৱা, ঠিকে আছে নে? একদম মজা, একেবাৰে ঘূৰাই ল'লো, ঘূৰাই লোৱা। এইবাৰ আমি দ্বিতীয়টো মেচিন ছেটআপ কৰিব লৈছোঁ, এইটো হৈছে আমাৰ ফাংচন ট্ৰেইনাৰ। এতিয়া ফাংচন ট্ৰেইনাৰটো আমি ছেটআপ কৰিম, মই ফিটিং হোৱাৰ পিছত আকৌ এবাৰ আপোনালোকক দেখুৱাম। ফ্ৰেণ্ডসকল, অলৰেডি মেচিনকেইটা প্ৰায় ফিট কৰি হ'লগৈ বুলি ক'ব পাৰি আৰু, হ'লেও অলপ বাকী আছে কেবুল চেবুল লগাবলৈ। এইটো মই চোলজাৰ পেচটো ইয়াত ফিট কৰি ল'লোঁ, তাৰপৰা এইফালে এইটো আমাৰ ফাংচন ট্ৰেইনাৰটো ফিট কৰিলোঁ,
ফিট কৰি হ'লগৈ মই সেইটোৱে আজি যে ৰাতিপুৱা সোনকালে উঠি পেলাই আহি পেলাই আহিলোঁ জিমলৈ গাড়ীত মানে বস্তুটো আহি আছিলে গতিকে বস্তু নমালোঁ নমাই মেলি এতিয়া ফিট কৰি ল'লোঁ আকৌ আবেলি আহি পেলাই এতিয়া যামগৈ আৰু আবেলি আহি পেলাই আকৌ কেবুলকেইটা লগাব আছে কেবুলকেইটা লগাম তাৰপিছত সকলোৱে আমি এক্সাৰচাইজ কৰিব পাৰিম গতিকে ফ্ৰেণ্ডসকল আজিৰ ভিডিঅ'টো মোৰ ইমানেই আছিলে এই নতুন জিমৰ মাল আহিছিলে তাকে আপোনালোকক দেখুৱাম বুলিয়ে ভাবিলোঁ আপোনালোকে ক'বচোন জনাব কেনেকুৱা হৈছে ভাল হৈছে নে বেয়া হৈছে মেচিনকেইটা এইকেইটা মেচিন জিমত বহুত বেছি প্ৰয়োজন হয় গতিকে আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ আশা কৰোঁ সকলো যাতে ভালে থাকে সুস্বাস্থ্যৰ অধিকাৰী হৈ থাকে বাই বাই।